মই কোনো কারণত কিয় মানু খুজু মই একো বেয়া কাম করা নাই যেতে মই ক্ষমা কর প্রয়োজনত রাজনীতি ত্যাগ করি আমি মই রাজনীতি ত্যাগ করি তুমি কি কথা আছে অবসরপ্রাপ্ত শিক্ষকক মুকলিক অপনস্থ করা কেন্দ্রীয় মন্ত্রী রাজেন গোহাইর স্পষ্ট কথা মই একো বেয়া কাম করা নাই যেতে মই ক্ষমা কর নানি মই রাজনীতি ত্যাগ করি তুমি কি কথা আছে এই তো কথা নয় যে মই কারোর মানে মূল দোয়াই দিম বিনা কথা ৰাজহুৱা মঞ্চতে জ্যেষ্ঠ নাগৰিক তথা প্ৰাক্তন শিক্ষকক ধমক দিছিল ৰাজেন গোহাঁয়ে নগাঁও চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ প্ৰাক্তন শিক্ষক উমেশ বৰঠাকুৰক হোৱাট নন্সেন্স বুলি কৈ ধমক দিছিল ৰাজেন গোহাঁয়ে প্ৰাক্তন শিক্ষকজনৰ অপৰাধ তেওঁ আমোলাপট্টিৰ ঘৰৰ সন্মুখৰ গলিৰ দুৰ্দশাৰ কথা কৈছিল শালীনতাৰ সকলো সীমা চেৰাই ৰাজহুৱা মঞ্চত শিক্ষকক কৰা এই অপমানৰ বিৰুদ্ধে ইতিমধ্যে গৰজি উঠিছে ৰাজ্যবাসী নিজৰ পদবীৰ গৰিমা আৰু মান ৰক্ষা নকৰা কেন্দ্ৰীয় মন্ত্ৰী ৰাজেন গোহাঁইক ভৎসনা সাধাৰণ ৰাইজৰ কেন্দ্ৰীয় মন্ত্ৰীগৰাকীৰ প্ৰতিকৃতি দাহ কৰি দল সংগঠনে কৰিলে প্ৰতিবাদ এজন গুৰুক যদি সন্মান কৰিব নাজানে গুৰুক যদি শ্ৰদ্ধা কৰিব নাজানে এই গুৰুক শ্ৰদ্ধা নকৰা এইজন সাংসদ ৰূপী এজন মানে মানুহ এই মানুহজন সঁচাই লজ্জাবোধ কৰিছোঁ আৰু গুৰুক সন্মান যদি কৰে আজি ক্ষমা খোজক তেওঁ যদি অকণো লাজ আছে অহা কালিৰ ভিতৰত আমাৰ শিক্ষাগুৰু ছাৰক ক্ষমা নোখোজে তেতিয়াহ'লে ইয়াতকৈ আমি জংগী এজন গঢ়ি তুলিম এজন শিক্ষাগুৰুক তেখেতে ননচেন্স বুলি কৈ কেনে গালি গালাজ কৰিছে দিছ ইজ নট ফেয়াৰ আমি মানি নলওঁ সোমবাৰে নগাঁৱৰ নেহেৰুবালিত NRLৰ সামগ্ৰী বিতৰণ অনুষ্ঠানত কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে প্ৰদৰ্শন কৰে এই অভব্য আচৰণ শিক্ষকজনৰ কথা সমাপ্ত নহওঁতেই জ্বলি পকি উঠিছিল ৰাজেন গোহাঁই শিক্ষকজনক ধমক দিয়াৰ পাছত শিক্ষকজনে কথা ৰখোৱাৰ পাছতো উভতি গৈ শিক্ষকজনক উগ্ৰমূৰ্তিৰে জেৰা কৰিছিল কেন্দ্ৰীয় মন্ত্ৰী ৰাজেন গোহাঁয়ে কেন্দ্ৰীয় মন্ত্ৰীয়ে যেতিয়া এজন অৱসৰপ্ৰাপ্ত জ্যেষ্ঠ নাগৰিক শিক্ষকক ৰাজহুৱা সভাত ননচেন্স মুকলিকৈ মানে অতি বেয়া বেয়া কথা কৈ পেলাই অপদস্ত কৰে এইটো এটা খুব অসমৰ বাবে এটা অতি অশুভ বাৰ্তা প্ৰেৰণ কৰিছে এনেকুৱা মন্তব্য কৰাৰ পিছত সাংসদ ৰাজেন গোহাঁই ডাঙৰীয়াই ৰাজহুৱাভাৱে ক্ষমা খোজা উচিত হিন্দু বাংলাদেশীৰ সমৰ্থনেৰে ক্ষমতালৈ অহাৰ মুকলি মন্তব্য কৰা ৰাজেন গোহাঁইৰ আচৰণক অশালী নাক্ষা দি ধিক্কাৰ দিছে ৰাজ্যবাসীয়ে ইয়াৰ পাছতো নিজৰ আচৰণক ন্যায্যতা প্ৰদান কৰি নিজৰ স্থিতিতে আকুৰ গোজ কেন্দ্ৰীয় মন্ত্ৰী ৰাজেন গোহাঁই নগাঁৱৰ পৰা নীলোৎপল বৰা আৰু মৰিগাঁৱৰ পৰা পৱন ডেকা নিউজ 18 অসম নৰ্থ ইষ্ট